brightest entertainment presents. মোৰ হাতত পিষ্টল নাই, মই মানি লৈছো। কিন্তু থানাৰ মানুহে মানি লোৱাটোহে আচল কথা। থানাৰ মানুহৰ মতে তোৰ হাতত পিষ্টল আছে। বান্দাৰে কাৰোবাৰ ঘৰৰ লাও বাংনা চুৰ কৰা কেছ বুলি ভাবছি, নিব আৰু এৰি দিব। কৰ কি বকি থাকা এতিয়া? সেই ফটাকল দুটা এটি এক চিন্তা বুট লৈছো দক। দাদাই কৈছি ভগৱানক সেৱা কৰিলে একোকে দিব নালাগে, সকলোবোৰ ভগৱানৰে সৃষ্টি। কি দিবা তুমি ভগৱানক? খৰচ দিম, আমাৰ কাৰণে ডিউটি কৰিবি। পুলিচত ডিউটি বাইদেউ? অঁ, দুই ৰাতি ৰাতি পহৰা দিবি। তহঁতক আমাৰ ইনফৰ্মাৰ এপইণ্ট কৰিলোঁ। দক 50 টকা দক, 10টা দিম আলম। মই 6টা খাম, আপুনি আৰু মিৰামে 2টা 2টা খাব। নহ'ব, অসুবিধা হ'ব। কিহৰ অসুবিধা হ'ব এ? বৰলা আলহী আহিছে, জীয়া আহিছে। ইটা ধৰি লওক, মই আপুনি আৰু আপুনি কেৰ পাদা মোক মদ খাবা জোৰ কৰকচো দে। ঐ বোলা, মদ খা। ন' থেংকছ। এংকে ন' থেংকছ বুলি কৈ মুখখন ঘূৰাই দিব। ন' থেংকছ। কি দিয়ক, কি ভাবি আছে? মাষ্টৰ ভাইজানক লৈ মনত পৰি আছে। কিয়? বাছতে বাছতে যে গেলা বল্লি হাতত লাগে, মাষ্টৰ ভাইজানৰো সেনেহেন হল হেন পাওঁ। কি হল দিয়ক? আপিটো যে চাইছে মাষ্টৰ ভাইজানে, বিয়াখান হলিয়ে হৈ দিয়ক। আল্লাই খিনি চকু মেলি চাইলি, আল্লাই চকু মেলি চাই বিয়াখান নহকে থাকাটোৱে ভাল। কিয়? সঁচাই মিছাই দুইদিনো গেলো, আজি কিবা এটা কথাত মোৰ ভাল লাগা নাই। সিদিনা কৈছিল পিতাকটো মদাহী, সেইটো কথাও চিন্তা কৰা নাছিলো। তে কি চিন্তা কৰছে আজি? পাছত কম দে। এথানে কওকচোন। ৰহে, কিবা এটা টেনচনত আছো। এটা কাম কৰো দেখিলি। কি কাম কৰিব দিয়ক? একবাৰ মাষ্টৰ ভাইজানৰ ঘৰৰ পৰা নাহো। কিয়? সুবিধা পালি মাষ্টৰ ভাইজানক কবা লাগিব। যাওঁতে তই আগুৱাই থলি। নাই থোৱা মই। তয়ো যে আৰু, ছোৱালীজনী সন্ধিয়া সময়ত ওলাই গ'ল। মই গৈ একেবাৰে ঘৰত থৈ আহিব লাগিছিলে। অঁ তো নিশ্চয় লাগিছিল। ভাবিছিলোঁ এবাৰ। ভাবিছিলি যদি নথলি কিয়? কেছটো পেনপেনীয়া হৈ যাব বুলি ভাবি। হেৰ, বুৰ্বক বিয়া হওক বা নহওক, ঘৰলৈ অহা আলহী তাতে গাভৰু ছোৱালী আগবঢ়াই থ'ব লাগে নে নালাগে নাজান। মাষ্টৰ ভাইজান। অঁ হাফিজ ভাই, আহক আহক বহক। তই কিন্তু আগুৱাই থ'বলৈ নোযোৱাটো ভুল কাম কৰিছ। তেৰি এইখন গাঁও সেইখন গাঁও, যাওঁতে চকৰ পৰা ৰিক্সা এখন লৈ যাম বুলি কৈছে। তাতে আকৌ এইখন গাঁৱতে একেলগে পঢ়া বন্ধু এজনো আছে, তেওঁকো লগ কৰি যাম বুলি ক'লে। মই নথলেও বন্ধুজনে নিশ্চয় আগুৱাই থ'বই। অ' লগৰ চলি, তাৰ লগত ৰিক্সাত যাব বুলি কৈ গৈছে ইয়াতে। এইগিলাখন কৈ মই লাজহে পাব লাগিব। ভাবিজ ভাই কওক। এনেই এইফালে আহিছিলোঁ, আপোনাক লগে মনত পৰলা, বোলো খবৰ এটা কৰি যাওঁ। ভালেই কৰিলে দিয়ক। বুজিছ বুধে ছাৰ, এইখন গাঁৱলৈ অহা পৰিক্ৰমাত যিহে জ্বলা কলা খাইছিলোঁ, এইজন মানুহে সহায় নকৰা হ'লে মোৰ যে কি অৱস্থা হ'লহেঁতেন। সেনেকৈ কিয় কৈছে দিয়ক? চব আল্লাৰ ইচ্ছা। সেই দুদিনত শৰ্মায়া বাইদেৱে আমাক কম সহায় কৰিছিল। মাই ফাদাৰ ইজ ৰিক্সাৱালা, চ' আই চি। আপোনাৰ আৰু মোৰ মাজত কিন্তু বহুত মিল আছে। মাই ফাদাৰ ৱাজ চকীদাৰ এণ্ড ইয়ৰ ফাদাৰ ইজ ৰিক্সাৱালা। আই এম বি এ, ইউ আৰ অলছ' বি এ। আই এম পুলিচ এণ্ড ইউ আৰ এ টিচাৰ, ছাৰ্ভিচ হোল্ডাৰ। আপুনি এক মিনিট বহকচোন, মই হাউতকৈ কুঁৱাৰ পাৰৰ পৰা আহোঁ। হাফিজ ভাই, আজিও শৰমায়াৰ কথা ক'লে বৰলাই মনত বৰ দুখ পায়। হাও, নাইট ডিউটিৰ পৰা আহি দুয়োটাই এনেকৈ ঘুমে আছে,
এইসোপা মহৰ কামাৰত হেৰি হেৰি শুনছি না হেৰি উঠলা জানতো অ জানুক চাকৰ বা দিয়ে চাখাওঁ দে ভাই কৰিম ৰবক বা এমুখখান ধুই ল হেৰি নাইট ডিউটি কিয় নাই হল এ ভাল নহল দা ঘুমতে গেল হা কত ঘুমবা গেছিলে মোৰ কামাৰত নহয় হা আৰামতে ঘুমে যাবা ও চকত দোকানৰ বাৰেণ্ডাত মহেন্দ্ৰ ঠেলা আল্লাই মৰিতানি ঘুমিনা ও ঘুমটিৰ গুপতে তাৰ মৰিগানৰ তলতে সুমে গেলো এৰপাতত মহেন্দ্ৰ উঠি আহি মোৰ লগত কথা পাতি থাকলা কুকুৰে হাতৰে হাতৰে ঘুমে থাকলা তাৰ পে আহি তো পেহী ঠেলা মাৰি পেহীৰ বিচনাতে ঘুমে দেখিলি পেহীও উঠি আহি মোৰ লগত কথা পাতি থাকিল হাও পৰুক জ্বালা দিয়া নাইট ডিউটি কৰিছি গেল দে এংকে প্ৰথম নাইট ডিউটিটো আজিৰ পে ভালকৈ কৰিব লাগিব দে য মুখখান ধুই আহি দুয়োকে এক কাপ এক কাপ চাহ দে এই তই বচোন মই মুখখান ধুই আহোঁ দে মই মুখখন ধুম আহ যুগটো কইভাৰ পৰা কইভা গেলে আমি কিবা এক জাগাতে ৰখি গেলো কি কৈ আছে দিয়ক একো বুজি চুজি পোৱা নাই আমি চেংৰা থাকোঁতে আপি গিলাখনে আপা মাতাটো মস্ত ডাঙৰ অপৰাধ আছিল আজিকালি একেবাৰে সৰু কথা কিয় বা কলা যা কালি মাষ্টৰ ভাইজাৰৰ ঘৰৰ পৰা ধৰ্মমহৰী জীয়েক আহি কইভা চেংৰা এটাৰ লগত মোৰ ৰিক্সাত উঠলা তাৰ কথা বাৰ্তা চাল চলন মই চাই থাকিলো তাকে কম বুলি মাষ্টৰ ভাইজানক তাকে গেলো নকলাক বোলে কবা ৰাস্তা কত পালো তাই যাওঁতে মাষ্টৰ ভাইজানক কৈ গৈছে কি কৈ গৈছে লগৰ চলি এটাৰ লগত ঘৰক যাবা বুলি সেইটো কথা কৈ লাজত পৰাতকে মই নকলো মই নকৈছো যুগ কইভাৰ পৰা কইভাগ গৈছে হব দিয়ক সেইগিলাখান বাদ দিয়ক এথেন চাহ খাওক জোৰে যাব এইখিলি চাহত দেখোন চিনিয়াই দিয়া নাই কি কৈ দিয়ক ৰব ৰব মই এথেনে চেনি দিয়ানো হাও আপিৰ লগত নাজে ফেলে বান্দাৰে খুৰীৰ লগত গেল নাকি বেটাই খুৰীক বেছি ঠৌকা দেখা পালা নহয় কি নহয় হা তোনাৰ খুৰী কম ঠৌকা গোটাই বাটৰুৱাই চাই চাই যায় আৰু শুন তন্থৰ মূল ডিউটি কিন্তু সন্দেহজনক মানুহ বিশ্বাস অ লাও কোমোৰা বিশ্বাস নহয় কিন্তু হৈ দিয়ক অ সন্দেহজনক মানুহ বিশ্বাস দেই লাও কোমোৰা বদলিম দুটামান সেইটো বেলেগ কথা দিয়কচোন অ আৰু একডাল একডাল দু মাজনা খাপৰা লবি বাহিৰাত দিন ক'বাত দুই এটা মাছো হানিলি আৰু সন্দেহজনক মানুহৰ ওচৰত আত্মৰক্ষাৰ অস্ত্ৰ হ'ল দেচোন এ যাওঁ দে তে মই অ ৰ'ব এটা পাৰ্মিশ্যন লওঁ ৰ'ব কোনোবাই যদি মোক গুলিয়াই দিম বুলি কৈ মই কিন্তু ইফাল ইফাল ভৰাই দিম একদম আত্মৰক্ষাৰ কাৰণে দিবাই লাগিব দিবি এতে মই আহোঁ দে কাক কলিয়ে মোকে কাট মাৰি কলি হেন পাওঁ এই আখৰা গুলিয়াই দিম বুলি নকবি কিন্তু আইতা আপনি ক'ত যায়হে স্কুললৈ আপোনাৰ বন্ধু ক'ত গেল অ সিও এখন প্ৰাইভেট স্কুলত সোমাইছে নহয় আপুনি আজি স্কুলত যাব নোৱাৰে কিয় দুয়ো আমি আজি টাউনক যাম কি টাউনক যামহে মোৰ বহুত বাজাৰ আছে দিনটো দুয়ো টাউনত মাৰ্কেটিং কৰিম ঘূৰিম ফুৰিম মাহীহঁতৰ ঘৰত ভাত খাম চিনেমা চাম ৰাতি মাহীহঁতৰ ঘৰতে থাকিম কালি পুৱাই গুচি আহিম চৰি কি মই নোৱাৰিম
আগতে আমার বিয়াখন ফিক্স ধৰি লওক, তাৰপিছত ঘূৰা ফুৰো। তে মই কাৰ লগত যাম? যিকোনো বন্ধু এজনক টানি আজৰি লৈ যোৱা। হেই গুত্তে, তুমি সংকোচ্চ কিয়া? আত্মসন্মানত লাগছি কথাটো। আত্মসন্মান কি বস্তু হা? আত্মসন্মান নহয়ে, আত্মসন্মান ইগোট ইগোট লাগছি। ঐ ইগোট লাগছি তাকে কও, ইগোট লাগা বুলি বলি হয়ে। এই ইগো মানে কি আই? আত্মসন্মান। আত্মসন্মান মানে হল ইগো, আর ইগো মানে হল আত্মসন্মান। দুটারে অর্থ নাজনু যা। মই বুঝাই দাম রে, তো তিরি খ লোয়া পিন্ধ দায়িত্ব কার? মোর মূর্তির মোট দায়িত্ব। ও সেই দায়িত্ব গিলা যদি মই পালন করো? তুমি কি করবা? নকরে ধরি লো কল্লা। কি ফালতু কথা কয়ে, মোর কিবা মান সম্মান নাই নাকি? তার মানে তোর সম্মানত লাগি যাব। যাব তো লাগি। হ্যাঁ তাকে কবে আত্মসম্মান। এই বুড়ব এই হেতুকে আত্মসম্মান বলে, বুঝলি না? বড় ডাঙার বস্তু হয় এটু, পিছে তোমার আর এটু কিয়া লাগি? আপিতো গুয়াহাটি যাবাক লাগি মিহিরামুক লাগাল ধরছে। ও এনেও বিয়ার পিছে দরো বুঝাবুঝি হব না লাগিব। মিহিরামে ডাইরেক্ট না যাও বলে কৈছিল, সেই কারণে আত্মসম্মানত লাগছি। হাও আপির লগত না যে ফেলে বান্দারে খুরির লগত গেল নাকি? বেটাই খুরিক বেশি ঠোকা দেখা পালাক? নহয় আই। কি নহয় হা? তোমার খুরি কম ঠোকা, গোটাই বাতরুয়া চাই চাই যায়, সেই খুরিক লই এই ফুরবা গেল আর তোমার আত্মসম্মানত লাগি গেল। নহয় আই পাগলা, খুরের লগত যাও নাই, আপিটুর লগতই নেগা আর সেই কোনটা এগুট লাগছে। ও ভোলা খুতের বয়া ঢুক লাগছে আই, ওই মিঠা মালর ব্যবস্থা কর। ছানা এমন কে সংকোচ চা, তুমি চা খাবা? না খং মই চাহটা বেশি করে অল্প, আমার দরে ঠগা পিলা গাল ধরলি আমার লগত কম ভাই যাবাক লাগি। দশটা চলি পাগল হয়ে থাকে, দশটা কিয়া এশটা পাগলা হয়ে থাকে। হয়েছে কি হা তোমার? সুতিয়া মাস্টারের ইমান বাহাদুরি, না যাও বলে কয় ধমাকে দুয়ারখান মারি থই গেল। কম ভাই যাবা লাগাল ধরছিলা? টাউনত মাহিহতর তাত গলু হয়ে সিনেমাও চালু হয়ে। ইটা তোমার লগ্ন আইছি? অ ও ডাইরেক্ট ফোন তো করে সুধবা পারলি, ময়ে গেলো রবা তোমার লগত। বেলেগ লগ মোর বহুত আছে, মায়েও কলাক দেউতাও কলাক, সুতিয়া মাস্টারের লগত যা, দুই বুঝাবুঝি হবা পারবি। কিহুর বুঝাবুঝি হা? কিবা পড়া সরা বুঝি পাওয়া নাই নাকি? নহয় হে, দুই বিয়া হলি দুই দুইকে বুঝবা নালগিব। কিহুর বিয়ার আগতে বুঝি পাবা লাগে হা, বিয়ার পিছুত দু দুকে বুঝি পাবা? মইনো ডাইডের আগতে কত বুঝি পাইছিল, যি বুঝি পাইছো বিয়ার পিছুতে পাইছো। আগর দিন নাই বউ, এটার পিছত বুঝাবুঝি লেথা নাই, বুঝাবুঝি আগত বিয়া পাছত। একলা কু নিয়ম যা? কিহর কু নিয়ম হে? কু নিয়ম তো বুঝাবুঝি হতে হতে ও দুগোটা বদনামি হবা, বুঝাবুঝি হয়ে ফেলে বিয়া নহল দে তোমার কি হব? একু নহয়, কি হব? বেলেগর লগত বুঝাবুঝি হব? কবা নরু দে, বেশি বুঝাবুঝি হয়ে ফেলে ক আয়ু বিয়া বান নয় চাবা। ও যৌবন কালর পারে বুঝাবুঝি হতে হতে বুড়া কাল পালি আমাক কিন্তু আকু নকবা। চা খাবা? মইনো ইমান কি বয়া কথা কলো? ও ডালিং, আজি কিন্তু স্কুল ছুটি পিছত ডাক্তার ওচৰলৈ যাম। কিয়? কি কিয়? কালিয়ে কৈছো দেখোন নাক ফুটাম বুলি। কোনো যায় বাজে চকবোৰ দেই, চখত কৰিব খোজা নাই, মা আগত বাবাজনে কৈ যোৱা কথা খা ৰাখিহে। এ হব, এই আংশিক কথা পূর্ণিমাত কব নালাগে, কোৰ যে কিছুমান কথা ভাবি কি কৰিম বুলি ভাব এক ভগৱানহে জানে। ও ডালিং, মো কিবা এটা কথা মনত লাগিলে আৰু কৰিম বুলি ভাবিলে আপুনি কিয় বাধা দিয়ে মই বুজি নাপাওঁ। তোৰ কথাবোৰে তেনেকুৱা আকৌ। ও সিদিনাখনে দুৰ্বিপাকত পৰি নাওমান নিচা হওঁ বুলি এই ধৰ্মক তহঁতে দুৰ্বল বুলি ভাবছে? হে চলিয়া, এই সুত্তে ইমান দুৰ্বল নহয়, বুজিছা নাই? অলপ চলপে হিলাবাই নৰে আমকা। কবানো ৰুদে, তোমাৰ লগত সদায় নাখাওঁ না, ও সিদিনাই বহিলা খাইছিলোঁ। বলো প্রেমলতা, কি হল? মুখখন একেবারে গোমা হয়ে আছে যে। মনচন একেবারে ডিমেজ হয়ে গেছে, সেইকারণে কথা বতরা কবলে মন যাওয়া নাই। কিয়? বিয়া আগতেই ভাল আছিল স্যার। তেতিয়া যি খুশি তাকে করেছিলি, কর এতিয়াও যি খুশি তাকে কর। তেতিয়াও পারমিশন লব লাগিছিল,
কিন্তু তেতিয়া সকলোবোৰ সহজতে মানি লৈছিল এতিয়াহে প্ৰতিটো কামতে বাধা হিৰো হক কামত বাধা দিমেই জি খুশি তাকে কৈ থাকিবলৈ দিব নোৱাৰো নহয় ছাৰ আপুনিয়ে কওকচোন মই কি এনে ডাঙৰ কথাটো ক'লো বিষয়টো মই জনাই নাই নহয় মই গৰ্ভত থাকোঁতে মাইক কোনোবা বাবাজী এজনে কৈছিলে তোৰ ধুনীয়া এজনী ছোৱালী হ'ব যা তাই কাণ বিন্ধোৱা সময়ত নাকটো বিন্ধাই দিবি তাই ভাল হ'ব মায়ে সেইটো নকৰিলে এতিয়া সেইটো কথাই মোক ষ্ট্ৰাইক কৰি থাকে কৰে কৰে এনেবোৰ কথাই ষ্ট্ৰাইক কৰে সেইকাৰণে এতিয়া নাকটো ফুটাই ল'ম বুলি ভাবিছোঁ জানোচা জীৱনলৈ কিবা পৰিৱৰ্তন আহে ফুটাই ল'লে হ'ল ডালিঙে মানা কৰি আছে যে এইবোৰ মানে দিয়ক ছাৰ দিয়ক নাক ফুটোৱাটো একো ডাঙৰ কথা নহয় বৰঞ্চ মাইকী মানুহৰ নাক ফুটাই নাকত যে অৰ্ণামেণ্টছ পিন্ধে নাক ফুলে নে কি বুলি কয় বৰ ধুনীয়া দেখে হ'ব কথা ইমানতে ফানেল আজি ডাক্তৰৰ লগত কথা পাতিমেই আহক ব'লক হে বুঢ়া বাসুদেউ এইখন সংসাৰত নাথকো আৰু আমাক সোনকালকে মাৰি নে কি হৈছে কণকি অধা চাৰি হৈছে মোবাইল বোলা বস্তুটো বৰ বেয়া ব্যৱহাৰ হৈছে মোবাইলত কিবা ফেচবুক থাকে সেই ফেচবুকে নন্দকে কামোৰ মাৰলাক চটত বাগৰি বাগৰি কান্দি আছে মৰবা যায় গাঁৱৰ মানুহ মাখাই টানি টানি আনে এনেকে পলে যাবা লাগে হা নন্দৰ আপি পলে গেল তাই বিয়ে পঢ়ি নাছিল আপি বিয়ে পাছ কৰছি ৰ তাই পলে জানাই তাইৰ মায়েকেহে পলে গেল নন্দৰ হৈনা অ মস্ত অধা চাৰি হৈছে সেইখন গাঁৱৰ কলিতা কাজি কৰৰ পুতেকৰ লগত পলে গেলে নাও মেন চলিয়ে হে বুঢ়া বাসুদেউ সোনকালতে মাৰি নে আমাক আৰু আমি আৰু ইমান অধা চাৰি সহ্য কৰিব নোৱাৰোঁ এই চকুৰ আজনি ওলছি চপৰাতি বাগাৰ দিব পৰা নাই তাৰে দুখতে মাৰি নে কাইও দোষ নাপৈ হে বুঢ়া বাসুদেউ ঐ এতিয়া মোৰ আপিটোৰ বিয়াৰ ক্ষেত্ৰত তন্দে এখিনি সহায় কৰিব লাগিব এটা ভাল চাই চলি চাই দি মিহিৰাম ভাল চলি হা কুটে এই বাহাদুৰীটো বেছি দেখোঁ নাই তাৰ হলিও সি ভাল তুমি যে ভালকে কথা পাতা তাৰ লগত দে কুটে খ কি এ তামোল দে থেই তামোল নাখাওঁ মই বস্তু আই শুনা নাই আই বৰবা সিংকে ওৱাহতে নাহে না হে গেৰপা তাক এটা ফোন কৰে ধৈৰ্য ধৰ আহিব তো ফোন কৰ ফোন কৰ এই বান্দৰ ৰখা দি ৰখিও থাকিম নাহিলে কিন্তু মোৰ খং উঠব আহাতো ভাই নে তুমি এটা কাম নকৰ কিয় আগে তুমি মিহিকুৰমাৰ ঘৰৰ পৰা আগে আগে খাম পাছত যাম নিচা কৰি কিয় যাব লাগে আগে আগে পিছত নিচা কৰবা কৰ কি কয় ও সিদিনাখনে দুৰ্বিপাকত পৰি নাওমান নিচা হ বুলি এই ধৰ্মক তহঁতে দুৰ্বল বুলি ভাবছে চলিয়া এই সুত্ৰে ইমান দুৰ্বল নহয় বুজিছা নাই অলপ চলপে হিলাবাই নৰে আমকা কভা নৰো দে তোমাৰ লগত সদায় নাখাওঁ না অ সিদিনাই পহিলা খাইছিলো সিদিনাই কিন্তু তুমি দুটা বেগতে আউট তন্দে মোক হ'ব দে আজি গম পাম দে তুমি কিমান খিলাৰী মানুহ আজি গম পাম দে চাবা দে আজি ভালকৈ মই আপোনাক মেডাম নকৈ বাইদেউ বুলি ক'লো হৈ আৰু কৈ বাইদেউ বুলি নকৈ মেডাম বুলি ক'বা দিলা কোনটো কম ইতা মেডাম কম না বাইদেউ কম যি ক কবি ব হেই মই কৈছিলো না তোক বাইদেউ বহিবা ক'ব ইতা দেখোঁ আমি ষ্টাফৰে মানুহ বহিবা কেনে অ মহাপুৰুষ হাত কি ইনফৰমেশ্যন দিবাইছা দি আৰু যা ও লাওকুমৰাৰ কেছটো আজি কৰি দিম দিয়ক দেখা দা